নমস্কার প্রিয় দর্শক, মিনাস কিচেন এটুজেড চ্যানেললৈ আজি গাঁৱত ফুৰিবলৈ ওলাইছোঁ। আমাৰ পৰিয়ালৰ বৰমাজনী ঢুকালে আজি দহদিনীয়া শ্ৰাদ্ধ, পলকচোন যাওঁ ভিডিঅ'টি মাজলৈ। এই মিচিং সমাজত কেনেকৈ দহদিনীয়া শ্ৰাদ্ধ কৰে তাকে দেখাব বিচাৰিছোঁ। বৰমা ঘৰত পালোহি, ভকতৰ মাজত এয়া থাপনা পাতি পৰিয়ালে সেৱা জনাইছে। আমাৰ মিচিং সমাজত থাপনাত কুকুৰা, গাহৰি, মাছ সকলো দিয়া হয় আৰু ভকতক ৰাইজক খাবলৈ দিয়া হয়। অলপ তুলমূলকৈ দেখাইছোঁ। সকামৰ পৰা আহি এঘৰত সোমালোঁ। মামাৰ ছোৱালী হয়, সোমাই যাবলৈ ক'লে। নাচনী মানুহে থাকিব নোৱাৰে তোমাৰ নাতি বহুত সুন্দর।